আমিও আজি এই জুবিলি পথাৰত জাতীয় পতাকাৰ তলত সমবেত হৈ নিজকে স্বাধীন বুলি ঘোষণা কৰিছো। কোনো ক্ষেত্ৰতে কানিঘামৰ এই চাৰ্কুলাৰখন মানি লোৱা নহয়। গান্ধীজীৰ অহিংস নীতি ইমানেই শক্তিশালী, ব্ৰিটিছৰ কোনো দমন নীতিয়ে ইয়াক দমন কৰিব নোৱাৰে। এই দেশ, এই মাটি আমাৰ, স্বাধীনতা আমাৰ জন্মস্বত্ব অধিকাৰ। আইন অমান্য কৰাৰ অপৰাধত আপোনালোকক গ্ৰেপ্তাৰ কৰা হ'ল। বন্দে মাতৰম। কংগ্ৰেছ ইজ ডিনাইং ক্ৰিছ মিছন। হোৱাট? কুৰা চিপাহীৰে গোটেই অসমখন ভৰাই পেলাইছে। আপুনি চৰকাৰ চলাই যাওক। তেলেকা তেলেককৈ চাই আছো যে, কি নাম? বিশ্বজিৎ। এইটো ভালদৰে ধৰিব, কিবা হ'ল এইটো? এই অভাগিনীয়ে এইখিনিকে আগবঢ়াই দিছো। এইখিনি ৰাখক, ল'ৰাটো ভাল হৈ উঠিলে তাতেই মোৰ সন্তুষ্টি।